Good morning everyone, welcome back to my channel. এতিয়া আমি যাবলৈ ওলাইছো ডিব্ৰুগড় এয়াৰপৰ্টলৈ। ডিব্ৰুগড় টু আহমেদাবাদ আমাৰ 9টা বজাৰ ফ্লাইট আছে। ৰাতিপুৱা 6টা বাজিছে আৰু আমি এয়াৰপৰ্টলৈ যাব ওলাইছো। তনিষ্কা এতিয়া আমি ডিব্ৰুগড় এয়াৰপৰ্টৰ পৰা যাব ওলাইছো। এই আমাৰ তনিষ্কাৰ ফ্লাইটত বহাৰ লগে লগে ভোক লাগিলে হয় না? ফ্লাইটত বহি বহি হৈছে মোৰ এইজনী ধৰিলো আমাৰ তনিষ্কাৰ লাগিছে গৰম। এয়া টুপি চুপি খুলি পেলালে। এই আমাৰ তনিষ্কা চুলিটো একদম বেয়া কৰি থৈছে। আমাৰ তনিষ্কা লগাইছিলে মেহেন্দি, কিন্তু ৰঙে নধৰিলে। ধৰিছে দেই ফ্লাইটৰ ওপৰৰ বতৰ দেখাইছে। বতৰ দেখাইছে। আমাৰ ফ্লাইট এতিয়া লেণ্ডিং কৰিছে। আমাৰ তনিষ্কা এতিয়া বেক কেমেৰা কৰি দেখুৱাব দেই। আমাৰ বতৰ কেনেকুৱা লাগিছে? এতিয়া ফ্লাইটটো লেণ্ডিং কৰিছে তো এই তলত আমাকো ভিডিঅ' বনাই দেখাব দেই। বাই বাই। কি গাইছে এইবোৰ? খুলিবা চিট বেল্ট মাৰি থবলৈ কৈছে। দেখা নাই চাইনটো চোৱা। গৈছে গৈ আছে। ফ্লাইট এতিয়া লেণ্ডিং কৰিছে। দিল্লী এয়াৰপৰ্ট পালোহি আমি এতিয়া। এইজনী আমাৰ তনিষ্কা বাহিৰত চাই। তাৰপাছত আকৌ নেক্সট ফ্লাইট দিল্লী টু আহমেদাবাদ। ভাল পাইছে নানি মাহীয়ে গম টেষ্টি হয় না খানা? এমি খানা খাই কেনেকুৱা লাগিলে তোমাৰ? বেছি কৰিছা অলপ। এতিয়া খাই বৈ বহি আছোঁ। এয়া আমি এতিয়া দিল্লী এয়াৰপৰ্টত বহি আছোঁ। তনিষ্কা তুমি কি কৰিছা? এতিয়া আমি লাঞ্চটো কৰিলোঁ। এতিয়া দিল্লী এয়াৰপৰ্টত বহি আছোঁ। এতিয়া আমাৰ নেক্সট ফ্লাইট 6টা বজাত আছে। আমাৰ নেক্সট ফ্লাইট এতিয়া 6টা বজাত আছে আৰু আমি ইয়াত 5 ঘণ্টা এতিয়া আমি ইয়াত ৱেইট কৰিব লাগিব। এতিয়া বাজিছে দিনৰ 3টা। मेल भी आएगा तो एक बार तुम्हारे सिस्टम से कर दो। আহা আকৌ ক'ত যোৱা তুমি?
আমাৰ ফ্লাইটটো উৰিবলৈ গুচি পৰে আমি থাকি আছোঁ আমাৰ ফ্লাইট 6টা বজাত আছে সেইকাৰণে এতিয়া আমি লাঞ্চ কৰি অকণমান ইয়াত ৰেষ্ট লৈছোঁ এজনী আমাৰ তনিষ্কা বদমাচি কৰি আছে Request your attention please. This is a gate change announcement. I Then I will slide. इंडिगो की उड़ान संख्या 6E2158 से कलकत्ता जाने वाले यात्रियों के लिए है। এই আমাৰ তনিষ্কা বদমাচি কৰি আছে টিঙে কৈছোঁ আৰু ইয়াতে একো গাৰ্ডেন নাই গাৰ্ডেনত খেলিছে সিহঁতে এয়াৰপৰ্টত খেলি আছে এতিয়া ফাৰ্ষ্ট ফ্ল'ৰত আছে এইয়া ওপৰৰ পৰা এইয়া ফ্লাইটটো দেখিছে এইয়া আমাৰ ফ্লাইটটো এতিয়া এখন উৰিব আৰু এইয়া আমাৰ মামী শুই আছে হোৱাই ভিডিঅ' কিনো উৰাব লাগে হয় নাই দোস্ত এতিয়া আমি ওলাইছোঁ দিল্লীৰ পৰা আহমেদাবাদলৈ এয়া আমাৰ তনিষ্কা सीट बेल्ट लगा लेना सीट बेल्ट कैमरा कोई कमेंट देखो दिस एयरपोर्ट पालो ये आगत गई है पापा और तनिष्का